Dibrugarh Jila Puthibharalot Biruddhi Oikya Manchor Rajonoitik Obhibortan Shasakiya Mitrojot Sorkarkhonok Protihoto Korar Swarthot Dibrugarh Biruddhi Oikya Manchor Netakormir Rajonoitik Obhibortan 2024 Nirbachonoloi Aru 99 ta Din Baki Biruddhi Oikya Manchoy Ajire Porai Arambho Korise Countdown Sokidingi Khelpotharor Pora Jila Puthibharal Prekhagriholoi Brihot Sanskritik Shobhajatrare Biruddhi Oikya Manchor Sokolo Netakormik Adori Ona Hoise জনসভাত 15টা দলৰ নেতৃত্বই অংশগ্ৰহণ কৰিছে ভিজিলেন্স কোনটা নহয় মোৰ সিকিউৰিটি উত্তৰ কৰিছে আমাৰ চৰকাৰ যদি হয় অন্য নেতাসকলে জি কৰে না কৰক আমিও থাকে লাগে কি ধৰণৰ ভিজিলেন্স লগা যিটো কথা তেওঁ কৰিছে আপোনাৰ বক্তব্য সেইখিনি কথাৰে মই কেক কৰিছো এইখিনি কথাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী চিআইডি আছে যদি কৈছো তুজে ইয়াত ৰাখুংগা তুজে ইয়াত ৰাখুংগা বহুত পস্তাওগে ঠাকুৰ বহুত পস্তাওগে ধন্যবাদ উজনি অসমৰটো বেয়া পায় কোনোবা এগৰাকী মন্ত্ৰী কিবা কাম আছে নেকি ভাবক খবৰ ৰখছো শিক্ষা মন্ত্ৰী গৰাকীয়ে কিবা এটা কোৱাৰ পাছত পিছদিনাখন মুখ্যমন্ত্ৰী সদনি কৰি দিয়ে তেওঁলোকক কৈ কৈ সুধক ডিব্ৰুগড় তিনিচুকীয়া জিলাত দুগৰাকী মন্ত্ৰী আছে তেওঁলোকে এটা নিজৰ ইচ্ছা মতে না অ' চি গৰাকী এপইণ্টমেণ্ট দিব পাৰে না ট্ৰেঞ্চফাৰ দিব পাৰে সুধক এই মন্ত্ৰীসকলক একেবাৰে কাম নোহোৱা কৰি ৰাখি সমগ্ৰ গণতান্ত্ৰিক ব্যৱস্থাটোৰ প্ৰতি প্ৰত্যাহ্বান নমাই আনিছে আৰু কেৱলমাত্ৰ আজি সিদ্ধান্ত যদি ল'ব লগা হয় মুখ্যমন্ত্ৰীয়ে দুগৰাকী নন্দী ভিংগীক মাতে নিশা সিদ্ধান্ত লয় আৰু ৰাতিপুৱা কাৰ্যকৰী কৰি দিয়ে সেইকাৰণে আমাৰ সকলো ধৰণৰ কথা বতৰা দিয়ে যে সভা হওক শোভাযাত্ৰা কৰিলে পইচা দিব লাগে মানুহৰ মাজত জনসচেতনতা সৃষ্টি কৰিবৰ কাৰণে খোৱা কামত বাটৰ নাটত পইচা দিব লাগে সাংস্কৃতিক শোভাযাত্ৰাত পইচা দিব লাগে সমূহীয়া দৰত পইচা দিব লাগে আপোনাৰ ঘৰত কাম কৰা মানুহ যদি আছে ভেৰিফিকেশ্যনৰ কাৰণে পইচা দিব লাগে আপোনাৰ ভাড়াঘৰত যদি মানুহ ৰাখিলে তাতো ভেৰিফিকেশ্যনৰ কাৰণে পইচা দিব লাগে গতিকে ৰাইজ আপোনালোকে সকলোৱে ভাবি চাওক এতিয়া এতিয়া তেওঁলোকে চামুচাৰে দি বেলচাৰে নিয়া দিন অতিক্ৰম কৰিলে বেলচাত জেগাই নাটে মণিপুৰত চাঞ্চল্যকৰ বেংক ডকাইতি ডকাইতে লুটি নিলে প্ৰায় 19 কোটি টকা পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা লুট 18 কোটি টকা অস্ত্ৰ শস্ত্ৰ লৈ ডকাইতে লুটি নিলে 18 কোটি 85 হাজাৰ টকা 10 জনীয়া ডকাইতৰ দলে লুটি নিলে ধনখিনি উখৰুল জিলাৰ ভিউলেণ্ডত থকা পঞ্জাৱ নেশ্যনেল বেংকৰ পৰা টকাখিনি লৈ যোৱা হ'ল বেংক বন্ধ কৰিবলৈ লোৱাৰ সময়তে ডকাইতৰ দলে মাৰণাস্ত্ৰ লৈ প্ৰৱেশ কৰি দিনটোৰ সমস্ত জমা টকা লুটি নিলে বেংকৰ মেনেজাৰ অন্য কৰ্মচাৰী আৰু নিৰাপত্তাৰক্ষী সকলোকে বন্দুক দেখুৱাই টকাখিনি লুটি নিলে ডকাইতৰ দলটোৱে ঘটনাৰ পিছতে উখৰুলৰ চাৰিওফালে ব্যাপক হাৰত নাকা তালাচী কৰা হৈছে কিন্তু এই পৰ্যন্ত জালত পৰা নাই এগৰাকীও ডকাইত জলফাই ৰঙে খাকি পোছাকত আহিছিল ডকাইতৰ দলটো একে চিৰিজৰ ৰাইফলো আনিছিল কেইজনমানে আৰু বেংকটোত 8 জন নিৰাপত্তাৰক্ষী নিয়োগ কৰা আছিল যদিও ঘটনাৰ সময়ত আটাইকেইগৰাকী বেংকত নাছিল আনফালে গোষ্ঠীগত সংঘৰ্ষত অগ্নিগৰ্ভা হৈ আছে মণিপুৰ আৰু এয়া বৃহৎ বেংক ডকাইতিৰ ঘটনা পুনৰ এক উত্তেজনাই বিৰাজ কৰিছে মণিপুৰত আৰু ইয়াৰ পূৰ্বেও কাম্পুকপিৰ এটা কোঅপাৰেটিভ বেংকত আৰু চুৰাচান্দপুৰৰ এক্সিছ বেংকতো প্ৰায় 3.25 কোটি টকাৰ ডকাইতি হৈছিল সমাগত লোকসভা নিৰ্বাচন লোকসভা নিৰ্বাচনক লৈ কংগ্ৰেছে পাতিছে ইখনৰ পিছত সিখনকৈ সভা নিৰ্বাচন সন্দৰ্ভত বিৰোধী ঐক্যৰ সৈতেও বৈঠকত মিলিত হৈছে কংগ্ৰেছ ডিব্ৰুগড়ত বৃহস্পতিবাৰৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে বিৰোধী ঐক্যৰ অভিৱৰ্তন তাৰ মাজতে একাংশ জ্যেষ্ঠ কংগ্ৰেছৰ মাজত দেখা গৈছে মতানৈক্য দলৰ সাংসদে নাজানে উপদলপতিয়ে কি কৰি আছে সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে নাজানে ৰকিবুল হুছেইনে কি কৰি আছে পি এছ চিৰ অধ্যক্ষ পদক লৈও অসন্তুষ্ট হোৱা দেখা গৈছে কাৰ্যকৰী সভাপতিক জিলা এৰি পলালে ফেকামাৰী উন্নয়ন খণ্ডৰ বিষয়া ভূপেন দাসে বিভিন্ন দুৰ্নীতিৰ অভিযোগত জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই সোধা পোছা কৰিছিল ভূপেন দাসক ফেকামাৰীত ভিডিঅ' হৈ থকাৰ সময়তে বিভিন্ন দুৰ্নীতিত লিপ্ত হৈছিল ভূপেন দাস জিলা আয়ুক্তই তলব কৰাৰ সময়তে পলায়ন কৰিছে ভূপেন কুমাৰ দাসে দুৰ্নীতিৰ অভিযোগত সোধা পোছা কৰিছিল আৰু এই মুহূৰ্তত
ফেকামারি উন্নয়ন খণ্ডত ভূপেন দাস নামৰ বিষয়াগৰাকী কৰ্মৰত হৈ আছিল তেওঁ পলাতক অৱস্থাত আছে বিভিন্ন দুৰ্নীতিৰ অভিযোগ আছে তেওঁৰ বিৰুদ্ধে জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই সোধা পোছা কৰিছিল তেখেতক আৰু তাৰ পাছতে বিডিঅ'গৰাকীয়ে জিলাখন এৰি পলায়ন কৰা বুলি জানিব পৰা গৈছে গুৱাহাটীত ঋত্বিকা সোণাৰৰ ৰহস্যজনক মৃত্যু পৰিয়ালৰ লোকৰে এসপ্তাহে কথা হোৱা নাছিল ঋত্বিকাৰ প্ৰেমিক ৰূপেশৰ কথাও গম পোৱা নাছিল পৰিয়ালৰ লোকে দুয়ো একেলগে থকাৰ কথাও গম পোৱা নাছিল ঘৰত মেঘালয়ৰ পৰা তিনি বছৰ পূৰ্বে গুৱাহাটীলৈ আহিছিল ঋত্বিকা ভৰি মূৰত ডিঙিত ৰছীৰে বন্ধাৰ চিন থকাৰ অভিযোগ ইয়াৰ ঋত্বিকা সোণাৰৰ ৰহস্যজনক মৃত্যুৰ খবৰ পৰিয়ালৰ লোকৰ সৈতে এসপ্তাহে কথা বতৰা হোৱা নাছিল ঋত্বিকাৰ ৰূপেশৰ কথা পৰিয়ালৰ লোকে নাজানিছিল দুয়ো একেলগে যে থাকে সেই কথাও জনা নাছিল পৰিয়ালে তিনি বছৰ পূৰ্বে মেঘালয়ৰ পৰা গুৱাহাটীলৈ আহিছিল ঋত্বিকা আৰু ঋত্বিকাক ভৰি মূৰত ডিঙিত ৰছীৰে বন্ধা বুলি পৰিয়ালৰ লোকে অভিযোগ উঠাইছে ভৰলু থানাৰ এছ আই অনুৰাগ বৰা গ্ৰেপ্তাৰ হাৱালা চক্ৰৰ ধন লুটৰ ঘটনাৰে জড়িত এগৰাকী অনুৰাগ বৰা এছ আই মুবাৰক আলীৰ সৈতে ঘটনাস্থলীত উপস্থিত আছিল অনুৰাগ অনুৰাগৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু পৰিমাণৰ ধন 5,00,000 টকা জব্দ কৰিছে ইতিমধ্যে আৰক্ষীয়ে ভৰলু থানাৰ এছ আই অনুৰাগ বৰাক গ্ৰেপ্তাৰ কৰাৰ খবৰ হাৱালা চক্ৰৰ ধন লুটৰ ঘটনাৰে জড়িত আছে অনুৰাগ বৰা মুবাৰক আলীৰ সৈতে ঘটনাস্থলীত উপস্থিত আছিল অনুৰাগ আৰু অনুৰাগৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে বহু পৰিমাণৰ ধন 5,00,000 টকা জব্দ কৰা হৈছে উত্তৰকাশীৰ সুৰংগত আবদ্ধ 41 গৰাকী শ্ৰমিক সুস্থ অৱস্থাত আছে আটাইকে দিয়া হৈছে ঘৰলৈ যোৱাৰ সেউজ সংকেত এইমছৰ চিকিৎসকে আটাইকেইগৰাকী শ্ৰমিকক দিছে সেউজ সংকেত বৃহস্পতিবাৰে নিশাই দিল্লী বিমানবন্দৰলৈ ৰাওনা হৈছে সকলো শ্ৰমিক দিল্লী বিমানবন্দৰৰ পৰা নিজ নিজ ৰাজ্যলৈ ৰাওনা হৈছে শ্ৰমিকসকল বিহাৰৰ 5 গৰাকী শ্ৰমিকক আদৰণি জনাইছে ৰাজ্যখনৰ শ্ৰমমন্ত্ৰীয়ে 17 দিনৰ অন্তত সুৰংগৰ পৰা উদ্ধাৰ কৰা হৈছে আবদ্ধ 41 গৰাকী শ্ৰমিকক উত্তৰ প্ৰদেশৰো 8 উদ্ধাৰকাৰীক মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে সাক্ষাৎ কৰিছে जो हम लोग कष्ट सहा उसके बाद में जैसे हम लोग का ऑक्सीजन आने लगा पाइप द्वारा फिर जो बाहर में जो हम लोग का टीम था उससे बात होने लगा तो उसके बाद कोई दिक्कत नहीं हम लोग को बाहर का सब मोमेंट मालूम चलने लगा सबसे ज़्यादा तो हम लोग का उत्तराखंड का धामी सरकार जो थे वो हम लोग को बहुत मदद की हर पल का हम लोग का वो बात करते थे बहुत बड़ी चैलेंज की बात थी साहब 17 दिन जो हम लोगों 18 दिन जो हम लोगों ने वहाँ पे कष्ट किया उसको 18 मिनट में हम तो बता नहीं सकते फिर भी आप लोगों की दुआ है सबकी दुआ है कि हम आज यहाँ पे हैं केंद्र सरकार वहाँ की पुष्कर सिंह खासकर मैं उत्तराखंड के मुख्यमंत्री पुष्कर सिंह धामी का बहुत बहुत आभार प्रकट करता हूँ कि उन्होंने हर समय हमारी सुध ली और खासकर मेरी बात आप लोगों ने देखी होगी मीडिया के माध्यम से कि प्रधानमंत्री जी से मेरी बात हुई और हमने जो आप बीती बताई बाकी वहाँ के लोग उत्तराखंड की दिवाली जब हम लोग निकले तब हम लोगों ने देखी कि उत्तराखंड की दिवाली है बाकी हमारे वैसे उत्तराखंड की दिवाली नहीं मनी थी बहुत खुशी हुई कि 17 दिन के बाद भाई मेरा घर वापिस आ गया बहुत खुशी हुई हम लोगों को क्या कहें उसको बहुत बहुत धन्यवाद हम लोग को बहुत वो लोग भी बहुत परेशानी झेला हमारे लिए हमारे सबके लिए और निकाल दिए हैं बहुत बहुत धन्यवाद है और क्या घर वाले से भी जा कर के मिलेंगे बहुत बढ़िया लगेगा सभी लोग अपना फैमिली के साथ रहेंगे अच्छा लगेगा धूमधाम से दीपावली भी मनाएंगे बढ़िया लगेगा हम लोग को अंदर को कैसा लगेगा फंसे हुए थे यही सोच दिमाग में आ रहा था कि हम लोग पता नहीं निकल पाएंगे नहीं निकल पाएंगे और जब पता चला कि बाहर से काम चल रहा है हम लोगों ने जब बाहर आ गए हम लोग इतना अच्छा लगा हम लोगों को कि हाँ चलो जो भी उत्तराखंड की सरकार थी वो हमारे लिए बहुत कुछ किया और अच्छा लगा
जी सर, निकल पाएंगे ऐसा लग रहा था, क्योंकि हिम्मत मिलती थी ना हम लोगों को, जैसे जितने लोग भी थे हम लोग 41 लोग, सब लोग एकजुट थे, एक मुट्ठी भी थे, सब लोग एक दूसरे को हिम्मत देते थे कि चिंता मत करो, जिंदा है तो जिंदा ही सेफली निकलेंगे हम लोग बाहर। পুনৰ অৰুণাচলত মৃত্যু হৈছে অসমৰ যুৱকৰ। অৰুণাচলী দুৰ্বৃত্তই প্ৰহাৰ কৰিছে আৰু মৃত্যু হ'ল নাওবৈচাৰ এগৰাকী যুৱকৰ। মৃত্যু হোৱা দিগন্ত তামুলী নামৰ যুৱকজনক চিনাক্ত কৰা হৈছে। লখিমপুৰৰ এখন ব্যক্তিগত চিকিৎসালয়ত তেখেতৰ মৃত্যু হৈছে। হাফলিৰ এখন দোকানত কৰ্মৰত আছিল দিগন্ত। বৃহস্পতিবাৰে সন্ধিয়া অৰুণাচলীয়ে প্ৰহাৰ কৰিছিল যুৱকজনক। দোকানৰ পৰা ভাড়াঘৰলৈ গৈ থাকোঁতে প্ৰহাৰ কৰিছিল দিগন্তক আৰু তাৰ পাছত ততাতৈয়াকৈ লখিমপুৰলৈ লৈ যোৱা হৈছিল। তেখেতক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল কিন্তু মৃত্যু কাকোৱালি ল'লে দিগন্ত। পুনৰ অৰুণাচলীৰ মাৰত মৃত্যু হৈছে অসমৰ যুৱকৰ। গোৱালপাৰাত হাতীৰ পিছত এইবাৰ নাহৰ ফুটুকীৰ সন্ত্ৰাস। কৃষ্ণাৰ অসম মেঘালয় সীমান্তৰ ডাইৰং কঠালগুৰিত নাহৰ ফুটুকে আক্ৰমণ কৰিলে এটা গাহৰিক। পাহাৰত চৰি থকা অৱস্থাতে গাহৰিটোক আক্ৰমণ কৰিছে নাহৰ ফুটুকীটোৱে। সবিস্তাৰে আমাৰ সতীৰ্থ সাংবাদিক অৰূপ নাথে আমাক জনাব। গোৱালপাৰা জিলাত পোনপ্ৰথমবাৰৰ কাৰণে নাহৰ ফুটুকীৰ যি অৱস্থিতি সেয়া ধৰা পৰিছে আৰু নাহৰ ফুটুকীৰ অৱস্থিতিত এতিয়া আতংকিত হৈ পৰিছে সীমান্তৱৰ্তী কৃষ্ণাৰ যি ডাইৰং অঞ্চল আছে, এই ডাইৰং অঞ্চলৰ লোকসকল। কাৰণ গোৱালপাৰা জিলাৰ ইতিহাসত পোনপ্ৰথমবাৰৰ বাবে নাহৰ ফুটুকীৰ যি বিচৰণ সেয়া দেখিবলৈ পাইছে কৃষ্ণাৰ নিকটৱৰ্তী অসম মেঘালয় সীমান্তৰ যি ডাইৰং কঠালগুৰি গাঁৱত। আৰু এইগৰাকী হৈছে সেইগৰাকী ব্যক্তি, মোৰ সহযোগীক দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছোঁ, অজিত ৰাভা নাম এখেতৰ। এখেতে স্বচক্ষে এই নাহৰ ফুটুকীটো প্ৰত্যক্ষ কৰিছে। এটা গাহৰি খেদি আহিছিলে পাহাৰ এখনৰ পৰা আৰু গাহৰি খেদি আহিয়ে এই লোকজনে দেখিছে, এই যে প্ৰত্যক্ষ কৰিছে, গাহৰিটোক ধৰি পেলাই আক্ৰমণ কৰিছিলে এই নাহৰ ফুটুকীটোৱে। আৰু যথেষ্ট ডাঙৰ এই নাহৰ ফুটুকীটোৱে, এখেতে যেতিয়া অলপমান হুলস্থুল কৰিলে তেতিয়া গাহৰিটো তাতে এৰি পলাই যাবলৈ সক্ষম হৈছে বা পলাই গৈছে তাৰ পৰা। তেখেতৰ পৰা মই পোনে পোনে জানিব বিচাৰিম কি দেখিছিলে, কি হৈছিলে কওকচোন। মানে গাহৰি তাৰমানে মই এতিয়া নাজানো না ইমান, তাৰমানে মই এই ধৰ বিয়াৰ পৰা যাই আছোঁ ঘৰত আঠা তুলিবৰ কাৰণে, তাৰ পিছত দেখা পালোঁ ৰাস্তাতে দেখা পালোঁ তাৰমানে গাহৰি আৰু বাকে দেখা পালোঁ, তাৰমানে পিঠে আহা দেখা পালোঁ। তাৰপিছত আৰু ৰাস্তাৰ মাজতে কামাই ধৰিলে তাক। তাৰপিছত আৰু মই ক'লোঁ আৰ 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 কৰোঁ, তাৰপিছত নিজে গেল পলাই গ'ল। ডাঙৰ আছিলে গাহৰিটো, কামুৰিলে আচ্ছা, মই যদি আপোনাক এখন ফটো দেখুৱাওঁ, এইটো হয়নে নহয় আপুনি এইটো কথা ক'ব, মই এখন ফটো দেখুৱাব খুজিছো আপোনাক। এইখন ফটো হয়নে, এনেকুৱা আছিল নে একদম একে? মোৰ সহযোগীক সেই দৃশ্য মই দেখুৱাবৰ কাৰণে অনুৰোধ জনাইছো। এয়া যি দেখিছে এয়া হৈছে নাহৰ ফুটুকীৰ এটা দৃশ্য, এয়া হৈছে নাহৰ ফুটুকী আৰু এইটোৱে এনেকুৱা ধৰণৰ বাঘে আছিলে বুলি এই অজিত ৰাভাই ইতিমধ্যে নিশ্চিত কৰিছে। এই তথ্য খাটাং নে? একদম খাটাং, এইটো আছিল। ইয়াক লৈ আচলতে ক'ব পাৰি গোৱালপাৰা জিলাত যি নাহৰ ফুটুকীৰ বিচৰণ চলিছে ইয়াক লৈ কিন্তু আতংকিত হৈ পৰিছে আৰু বন বিভাগৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে ইতিমধ্যে সময় আহি পৰিছে। কাৰণ গোৱালপাৰা জিলাখনত হাতী মানুহৰ জৰ্জৰিত, ইতিমধ্যে মই উল্লেখ কৰিছো বা দৰ্শকসকলৰ সেই কথা জ্ঞাত কি ধৰণে হাতী মানুহৰ সংঘাতৰে এই গোৱালপাৰা জিলাখন জৰ্জৰিত হৈ আছে। তাৰ মাজতে এনেধৰণৰ বাঘৰ যি আতংক সৃষ্টি হৈছে, বাঘৰ যি বিচৰণ দেখিবলৈ পোৱা গৈছে এই ডাইৰং অসম মেঘালয় সীমান্তৱৰ্তী এটা অঞ্চলত, যিহেতু মেঘালয় এটা সীমান্তৱৰ্তী অঞ্চল, গতিকে মেঘালয়ৰ পৰাও এই যিটো নাহৰ ফুটুকী বাঘ সেই বাঘটো আহিব পাৰে সেয়াও নুই কৰিব নোৱাৰি। আৰু এটা কথা মই উল্লেখ কৰিব বিচাৰিম দৰ্শকৰ জ্ঞাতাৰ্থে, যদিহে এইটো অঞ্চলত যদি মেঘালয়ৰ পৰা আহি স্থিতাপি লৈছে এই নাহৰ ফুটুকীটোৱে। ডিব্ৰুগড় কলাখোৱা বাঁহবাৰী গাঁৱৰ চেচুঘাটত দীৰ্ঘদিন ধৰি উপদ্ৰৱ চলাই আহিছে বনৰীয়া মহে। বহু খেতিয়কৰ বিঘাই বিঘাই ৰবি শস্য খাই তহিলং কৰিছে। এই ক্ষেত্ৰত কৃষক তথা গাঁওবাসীয়ে বন বিভাগক অৱগত কৰিছে যদিও সেই স্থানত উপস্থিত হোৱা নাই বন বিভাগৰ এগৰাকীও লোক। কপালৰ ঘাম মাটিত পেলাই কৃষকে কৰা সপোনৰ ৰবি শস্য বনৰীয়া মহে খাই নষ্ট কৰাত এতিয়া হাহাকাৰ অৱস্থা কৃষকৰ।
আনহাতে মানুহ দেখিলেই আক্রমণ করবলৈ সঁচা মারি যায় মহ কেটাই, যার ফলত বনরিয়া মহর উপদ্রবর বাবে এতিয়া ওজাগরে নিশা কটাবলগিয়া হয়েছে কৃষকে। গভীর নিদ্রাত খোৱাং আঞ্চলিক বন সংমণ্ডলর বনকর্মী অতি শীঘ্রে কৃষকসকলে মহ কেটা সেই স্থানের পর আঁতরাই পঠিয়াবলৈ আহ্বান জানাইছে বন বিভাগক। আর পথারলৈ চাই মোরে কপালে এনেকৈ হাত দিবলগা হয়েছে কৃষকে, এফালৰ পৰা আহি খাইছে গছকি অনিষ্ট কৰিছে বিঘাই বিঘাই ৰবি শস্য, যাক লৈ চিন্তিত হৈছে এতিয়া ডিব্ৰুগড়ৰ কলাখোৱাবাসী। পাৰত আমি খেতি কৰি আছোঁ, এজন দুজন নহয় প্ৰায় পঞ্চাছ ষাঠিজনমান যুৱকে আমি একেলগে মিলি মেলি পেলানি খেতিটো কৰি আছোঁ। ইয়াত বনৰীয়া মহ এজাকে আহি মেলি পেলানি আমাক ইমানে ক্ষতি সাধন কৰিছে, যিহেতু বিঘাই বিঘাই ৰঙলাও খাই শেষ কৰি দিছে, আৰু খাই শেষ কৰি দিয়াৰ উপৰিও গোটেই ৰঙলাও গছবোৰ ইহঁতৰ ওজতত ছিঙি মেলি পেলানি একেবাৰে শেষ কৰি পেলাইছে। যিহেতু আমি খোৱাং ৰেঞ্জক জনোৱাটো তেখেতলোকে মানে আচলতে কোনো আপোনাৰ দায়িত্ব গ্ৰহণ নকৰিলে মানে ফোনটো কৰা হয় তেখেতলোকলৈ, প্ৰথম অৱস্থাত ৰিচিভ কৰে, ৰিচিভ কৰি মেলি পেলানি ৰং নম্বৰ বুলি কয়। যিহেতু তেখেতলোক ইয়ালৈ আহিলে মানে কিবা বেলেগ যদি সন্মুখীন হয় সেইটো নাজানো, চৰকাৰে কয় দুৰ্নীতিমুক্ত চৰকাৰ বুলি বা হেৰি কি বুলি কয় বৰ উন্নত চৰকাৰ বুলি, কিন্তু ফৰেষ্টৰ ডিপাৰ্টমেণ্টটো ইমানেই লেজু বুলি ভাবিছোঁ আমি। আমাৰ আজি 15 দিন 20 দিন হৈ গ'ল এই মজাকে আমনি কৰি আছে,